আপোনালোকে চাই আছে দৈনিক টাইম আৰু ষ্টুডিঅত মই এপলিনা চিৰাঙৰ বিজনেছ এছ এফ আই ডি ৱাই এফ আই আৰু এ আই ডি ডব্লিউ এৰ যৌথ উদ্যোগত প্ৰতিবাদ উত্তৰ প্ৰদেশৰ লগতে সমগ্ৰ দেশতে হৈ থকা ধৰ্ষণ কাণ্ডত জড়িত ব্যক্তিক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিয়াৰ দাবীত এই প্ৰতিবাদ উত্তৰ প্ৰদেশৰ ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে সমগ্ৰ দেশতে প্ৰতিবাদ অব্যাহত থকাৰ মাজতে চিৰাং জিলাৰ বিজনীটো আজি ৰূপায়ণ কৰা হয় প্ৰতিবাদী কাৰ্যসূচী ভাৰতৰ ছাত্ৰ ফেডাৰেচন ভাৰতৰ গণতান্ত্ৰিক যুৱ ফেডাৰেচন আৰু নিখিল ভাৰত গণতান্ত্ৰিক মহিলা সমিতিৰ বিজনী আঞ্চলিক কমিটিৰ উদ্যোগত ৰূপায়ণ কৰা হয় এই প্ৰতিবাদী কাৰ্যসূচী সংগঠন তিনিটাৰ যৌথ উদ্যোগত অনুষ্ঠিত প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে উত্তৰ প্ৰদেশৰ হাদ্ৰাছত ধৰ্ষিত দলিত কন্যা ধৰ্ষণ কাণ্ডত জড়িত লোকক শীঘ্ৰে শাস্তি প্ৰদান কৰা ধৰ্ষণ সংক্ৰান্তীয় সকলো গোচৰ ফাষ্ট ট্ৰেক আদালতৰ দ্বাৰা বিচাৰ কৰাৰ লগতে ধৰ্ষণকাৰীৰ সমৰ্থনত কথা কোৱাসকলৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী উত্থাপন কৰা হয় প্ৰতিবাদকাৰীসকলে বিজনী বল্লমগুৰি বাছ আস্থানস্থিত চি পি আই এমৰ কাৰ্যালয়ৰ পৰা প্ৰতিবাদী সমদল কাৰ্যসূচী ৰূপায়ণ কৰি আহি বিজনী মহকুমাধিপতিৰ জৰিয়তে ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদান কৰে সমগ্ৰ ভাৰতবৰ্ষত যেনেধৰণে ধৰ্ষণৰ কাণ্ড বৃদ্ধি পাইছে প্ৰতি 79 মিনিটত এজনকৈ মহিলা ইয়াতে ধৰ্ষণ হৈছে কেৱল মহিলা বুলি নহয় ছদিনৰ পোৱালিতকৈ আৰম্ভ কৰি 70 বছৰৰ বৃদ্ধালৈকে ভাৰতবৰ্ষত ধৰ্ষণৰ কাণ্ড বৃদ্ধি পাইছে এনে সময়ত দেখা গৈছে যে উত্তৰ প্ৰদেশৰ হাদ্ৰাছত আজি কেইবাদিন আগতে 12 তাৰিখে মনীষা বাল্মীকি নামৰ এজন ছোৱালীৰ ধৰ্ষণ কেৱল ধৰ্ষণেই নহয় ইমান নিলজ্জ ইমান মেৰুদণ্ডহীন প্ৰাণী হ'ব পাৰে তেওঁলোকে সেই চাৰিজন পাখণ্ড যি চাৰিজনে ধৰ্ষণ কৰাৰ পিছত তেওঁ ছোৱালীজনীৰ মেৰুদণ্ড ভাঙিছে কেৱল মেৰুদণ্ডই ভাঙা নহয় তেওঁৰ পোষ্টমৰ্টম ৰিপৰ্টত ওলাইছে যে তেওঁক মাল্টিপল ফ্ৰেকচাৰ লগতে জিভ তেওঁৰ জিভাটো কাটি দিয়া হৈছে আজি তেনে পৰিস্থিতিক গাপ দিবৰ কাৰণে শাসক গোষ্ঠীয়ে তেনে পৰিস্থিতিক গাপ দিবৰ কাৰণে এজন মানে নিচা কাষ্টৰ মানুহ অৰ্থাৎ দলিত শ্ৰেণীৰ ছোৱালীক ৰাজপুতানা ঘৰৰ মানুহে নিৰ্যাতন কৰাৰ পিছত তেওঁলোকৰ সপক্ষে পুলিচ প্ৰশাসনে সেই ঘৰৰ ছোৱালীজনীক কোনো ধৰণৰ ডেড বডি গতাই নিদি পেলাই তেওঁলোকক কি কৰিলে সেই ডেড বডি ৰাতিৰ এন্ধাৰত 2:30 বজাত তেওঁলোকে নিলগত লৈ ৰাইজৰ পৰা আঁতৰত লৈ মা দেউতাকৰ পৰা আঁতৰত লৈ তেওঁলোকে কোনো ধৰণৰ পাৰ্মিশ্যন নোলোৱাকৈ জ্বলাই দিলে আৰু নিৰ্লজ্জ চৰকাৰখনে প্ৰশাসনখনে এনেধৰণে ব্যৱস্থা কৰিলে যে তেওঁলোকে যাতে কোনো ধৰণৰ ঠিক অতি সোনকালে কাৰায়ত্ব কৰিব লাগে আৰু ফাষ্ট ট্ৰেক কোৰ্টৰ মাধ্যমেৰে এই দোষীসকলৰ বিচাৰ হ'ব লাগে আৰু বিচাৰৰ মাধ্যমেৰে তেওঁলোকক কঠোৰতম কঠোৰ শাস্তি দিয়া লাগে কাৰণ এনকাউণ্টাৰেই কেৱল জবাব হ'ব নোৱাৰে কেতিয়াও এনকাউণ্টাৰ কেতিয়াও চলিউশ্যন হ'ব নোৱাৰে এনকাউণ্টাৰৰ সলনি ফাষ্ট ট্ৰেক কোৰ্টৰ মাধ্যমত বিচাৰপতিৰ মাধ্যমত আমাৰ এতিয়াও দেশৰ ন্যায় বিচাৰৰ প্ৰতি আস্থা আছে আৰু সেই ন্যায় বিচাৰক আস্থা ৰাখিয়ে আমি দোষীক উচিত শাস্তি দিবৰ কাৰণে আমি ইয়াৰে অনুৰোধ জনাইছোঁ আৰু নহ'লে অন্যথা হ'লে ভাৰতবৰ্ষত আকৌ ইয়াতকৈ বেছি প্ৰতিবাদ সৃষ্টি হ'ব বিজনীৰ পৰা লিটন ভাস্কৰ ৰিপৰ্ট দৈনিক টাইম্ছ।